হেল্ল' গাইজ তো গাইজ এতিয়া মই গা পা ধুই ৰেডিঅ' হ'লোঁ আৰু আজি আমি যাম মূৰ্তি আনিবলৈ আৰু এতিয়া দাদাও মোৰ লগত আছে দাদা আৰু মই গৈ আছোঁ আৰু আজি হ'ল বাসন্তী পূজাৰ মানে বেলষষ্ঠি তো আজি মূৰ্তি আনিব লাগিব যিহেতু আজি পূজাৰ কাৰণেতো মূৰ্তিটো আনিবই লাগিব তো দাদা আৰু মই গৈ আছোঁ আৰু আমাৰ মানে ঘৰৰ পৰা মন্দিৰখন অকণ দূৰত হয় তো অ মানে বেছি দূৰত নহয় অকণ দূৰত হয় তো দাদা আৰু মই গৈ আছোঁ বাইকখন লৈ আৰু এতিয়া আমিও লাহে লাহে মন্দিৰত গৈয়ো আছোঁ আৰু মন্দিৰতো পায়ো গৈছোঁ অকণ আছে আৰু গাইজ এতিয়া মন্দিৰতো পালোঁ আৰু এতিয়া আমাৰ গাড়ীও আহিব আৰু গাড়ীও আহিলে তো গাড়ীত এতিয়া আমি সকলোৱে উঠি কিনি তাৰপিছত যাম আৰু এতিয়া গাইছ সকলো গাড়ীতো উঠিলে আৰু ইয়াত আমাৰ ঢাক বুলি কয় তো ঢাকো বজাই আছে আমাৰ মা দুৰ্গাক আনিবলৈ যাম আমি আৰু আমাৰ কপিলি ব্ৰীজত আহি পালোঁ আৰু বেছি ঠাই নাই অকণ ঠাই আছে তো আমি গৈয়ো আছোঁ আৰু গাইছ এনেকুৱা কৰি আমি আহি পালোঁ যমুনামুখত য'ত আমাৰ মানে মূৰ্তি বনোৱা হয় তো এইখন হ'ল আমাৰ মা দুৰ্গা আৰু তেওঁকেই আমি নিম আৰু এতিয়া আমি আমাৰ দাদা খুৰা বৰ্তা আৰু সকলোৱে মানে মিলি পেলাই এতিয়া উঠাই আছে আমাৰ মা দুৰ্গাক এনেকুৱা কৰি আমাৰ মা দুৰ্গাক উঠোৱা হ'ল আৰু ইয়াত আমাৰ বাকী কেইজন মূৰ্তি আছে আৰু এনেকুৱা কৰি আমি ঘৰতো লৈ গৈ আছোঁ আৰু আগত আমাৰ মা দুৰ্গা আছে আৰু আমি পিছে পিছে বাকী মূৰ্তিকেইজনক লৈ গৈ আছোঁ আৰু ইয়াত মানে পূৰা মানে মজা কৰি আছে আৰু সকলোৱে মিলি আৰু ইয়াত দাদাহঁতেও এনেকুৱা হেৰি বজাই আছিলে ঢাক বজাই আছিলে আৰু আমিও এনেকুৱা ৰখি ৰখি গৈ আছোঁ আৰু এতিয়া গাইছ আহি পালোঁ মন্দিৰত আৰু সকলোৱে ইয়াত ৰখি আছে আমাৰ মা দুৰ্গা কেতিয়া লৈ আহিব কেতিয়া লৈ আহিব আৰু এতিয়া আমি লৈয়ো আহি গ'লোঁ আৰু গাইছ এনেকুৱা কৰি আমাৰ মা দুৰ্গাক লৈ আহিলোঁ আৰু এতিয়া সকলো নামি আছে গাড়ীৰ পৰা যোন যোন মানে গৈছিলে আৰু আমাৰ বৰমাহতীয়াত মানে মই মা দুৰ্গাক পূজা দি আছে মানে পূজা দি পেলাই নমাব সেইকাৰণে মানে পূজা দি আছিলে আৰু আমাৰ মা দুৰ্গাক এতিয়া মানে মন্দিৰৰ ভিতৰলৈ লৈ গৈ যোৱা হৈ আছে আৰু আমাৰ দাদা খুৰা বৰ্তা সকলোৱে মানে মিলি পেলাই লৈ গৈ আছে আৰু আমাৰ মানে মা দুৰ্গা অকণ মানে মূৰ্তিটো অকণ ডাঙৰ হয় ন সেইকাৰণে অসুবিধা হয় নিওঁতে কিন্তু এতিয়া আৰুতো বেলেগ কোনো উপায় নাই মা দুৰ্গাক মানে ভিতৰলৈ আনিবলৈ সেইকাৰণে সকলোৱে মিলিয়ে লৈ গৈ আছে আৰু লাহে লাহে বহুত লাহে লাহে মানে লৈ গৈ আছিল আৰু সকলোখিনি আপোনালোকক দেখুওৱা নাই নহ'লেতো ভিডিঅ'টো বহুত দীঘল হৈ যাব সেইকাৰণে মানে এনেকুৱা মানে কম কমকৈ দেখাই আছোঁ আৰু গাইজ আমাৰ মা দুৰ্গাক ৰখা হ'ল এতিয়া আমাৰ বাকী মূৰ্তিকেইজনক এনেকুৱা কৰি পূজা দি পেলাই এতিয়া লৈ গৈ আছে আৰু আমাৰ এই মূৰ্তিকেইজন মানে অকণ সৰু সৰু আছিলে যে সেইকাৰণে মানে দুজনে তিনিজনে মিলি এনেকুৱা কৰি লৈ গৈ আছিলে আৰু এতিয়া আমাৰ দুজন নিয়া হ'ল আৰু দুজন আছে আৰু এইজনকো লৈ যোৱা হৈ আছে আমাৰ তিনিজনে লৈ গৈ আছে এইজনক আৰু এতিয়া লাষ্ট এইজন আমাৰ সৰস্বতী মা তেওঁকো লৈ গৈ আছে সেইকাৰণে এতিয়া লৈ গৈ আছে লাহে লাহেকৈ আৰু গাই এইজন আছিলে আমাৰ লাষ্ট মূৰ্তি আৰু দাদাহঁতে এনেকুৱা কৰি লৈ গৈ আছে আৰু এতিয়া এইজনকে ইয়াত ৰাখিব তেতিয়া আমাৰ মানে কমপ্লিট হৈ যাব আমাৰ মূৰ্তিৰ অনা কামটো আৰু আৰু এজন মানে মূৰ্তি আমাৰ বনোৱা হয় সেইজন কি বুলি কয় মই ভালকৈ নাজানো তো আৰু গাইছ যেতিয়া বনাব তেতিয়া আপোনালোকক দেখাই দিম বেলেগ এটা ভিডিঅ'ত আৰু এনেকুৱা কৰি আমাৰ দাদাহঁতে সকলো মানে মূৰ্তি এনেকুৱা মানে ভালকৈ ৰাখি আছিলে আৰু এনেকুৱা কৰি আমাৰ সকলো মূৰ্তিও ৰখা হ'ল আৰু গাইছ ফাইনেলি আমাৰ ৰখা হ'ল আৰু এনেকুৱা কৰি আমি সকলো কাম কৰি আমি ঘৰলৈ উভতিলোঁ আৰু দাদাও গৈ আছে ময়ো আহিলোঁ তো গাইছ আজিৰ ভিডিঅ'টো ইমানেই আছিলে তো বাই